মেধাবী শিক্ষার্থী লৈ আগবঢ়োৱা স্কুটাৰ লাভ কৰা নাই জামুগুৰি হাতৰ ছাত্ৰী জিনামণি হৈকিয়া। উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত 70.2% নম্বৰ লাভ কৰি উত্তীৰ্ণ হৈছিল ছাত্ৰীগৰাকী। চৰকাৰে 60% নম্বৰ লাভ কৰা ছাত্ৰ-ছাত্ৰীক স্কুটি প্ৰদান কৰাৰ সিদ্ধান্ত লৈছিল যদিও এইগৰাকী ছাত্ৰী স্কুটি লাভৰ পৰা বঞ্চিত হৈছে। এই সন্দৰ্ভত ছাত্ৰীগৰাকীয়ে বিভাগীয় কৰ্তৃপক্ষক অৱগত কৰে যদিও কোনো সুফল নোপোৱাৰ অভিযোগ উঠিছে। আৰু লগতে মোৰ লগৰজনী বৰষা বিস্ফোৰণ আমাৰ লগৰ ছোৱালী এজনী মোৰ লগতে দিছিলে, তাইৰ পাৰ্চেণ্টেজটো ছেইম আছিলে। আৰু মানে প্ৰজ্ঞান স্কুটি স্কিমৰ যিটো গভৰ্মেণ্টে হেৰি কৰিছে, গাৰ্লছখিনি ফাৰ্ষ্ট ডিভিজনৰ পৰা ধৰিছে, সিহঁতৰ 61%ৰ পৰাই পাইছে প্ৰায়ভাগে। আৰু মোৰ লগৰজনীও পাইছে। মোৰ 70.20। আৰু মই মোৰ লগৰজনীক মানে যিহেতু এনেকৈ পাইছে, ময়ো পাব লাগিছিলে, কিন্তু মোৰ নামটো অহা নাইকিয়া। মই ডিলাৰৰ পৰা ধৰি স্কুলৰ ইনস্পেক্টৰকো যোগাযোগ কৰিছোঁ। কি কৈছে তেওঁলোকে? তেওঁলোকে বৰ্তমান কৈছে যে তেওঁলোকে একো কৰিব নোৱাৰে, সহায় একো হেৰি কৰিব নোৱাৰে। চ' মই মানে তাকে চিফ মিনিষ্টাৰ আৰু এডুকেশ্যন মিনিষ্টাৰক মানে সহায় কৰিবৰ বাবে অনুৰোধ জনাইছোঁ।